একৈশ চনত ভয়ংকর ঘটনা। চলন্ত টেম্পুত মহিলা বলৎকারৰ অপচেষ্টা চালকৰ। টেম্পুৰ ভিতৰতে মহিলাৰ সৈতে দুৰ্বৃত্তৰ যুটপুট। চলন্ত টেম্পুৰ পৰা মহিলাক পেলাই চালকৰ পলায়ন। মঙ্গলবাৰে সন্ধিয়া কাকৈজানৰ ৰাজপথৰ এই ভয়ংকৰ দৃশ্যত কি ৰাইজে বহুকেইটা দি আবদ্ধ কৰিলে AS19 AC1868 নম্বৰৰ টেম্পুসহ চালক নবীৰ চান্দক। উত্তেজিত ৰাইজে লপত পাতি লম্পত নবীৰ চান্দক গতাই দিলে আৰক্ষী। দুৰ্গাবুৰীৰ পৰা গাড়ীত আহিছিলে টেম্পুৰ এখনত, তেতিয়া সি অকলশৰীয়া পাই টেম্পুৱালাটোৱে ইয়াক মানে অলপ হেৰিটো বদমাছি কৰিব ধৰিলে। বদমাছি কৰাত তেতিয়া মাইকীজনী মানে মঞ্জুৰ নহাত সি থাকি পেলাই দিয়ে কাকৈজানা এৰিয়াটোত, পেলাই দি সি পলাই গুচি গৈছিলে। তেতিয়া অ'টোটো আৰু ল'ৰা ড্ৰাইভাৰটোক ধৰা পৰি যায়। পিছে মাতৃগৃহৰ পৰা কাকৈজানাৰ স্বামী গৃহলৈ অহাৰ বাবে টেম্পুখনত উঠিছিল মহিলাগৰাকী। কিন্তু শীতল সতীত আনসকল টেম্পুখনৰ পৰা নামি যোৱাৰ পিছতেই চালক নবীৰ চান্দে মহিলাৰ ওপৰত আৰম্ভ কৰিলে যৌন নিৰ্যাতন। কিন্তু তীব্ৰ বাধা পোৱাৰ বাবেই মহিলাগৰাকীক চলন্ত টেম্পুৰ পৰা পেলাই দিলে লম্পট নবীৰ চান্দে। লগে লগে লম্পটটোক কৰাক্ত কৰাৰ লগতে আঘাত পোৱা মহিলাগৰাকীক উদ্ধাৰ কৰি স্থানীয় ৰাইজে ভৰ্তি কৰালে বঙাইগাঁৱৰ লবাৰ আছাম চিকিৎসালয়ত। চিকিৎসাৰ পিছতে সম্প্ৰতি সংকটমুক্ত ভুক্তভোগী মহিলাগৰাকী। আনফালে আদালতৰ নিৰ্দেশত অভয়পুৰী আৰক্ষীয়ে জেল হাজতলৈ প্ৰেৰণ কৰা নবীৰ চান্দক কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়াৰ দাবী জনাইছে স্থানীয় ৰাইজে। সি মানে বেছি মানে কৰিছিলে কামটো যে নাৰীৰ ওপৰত হ'ব নালাগে, সেইটো ক্ষেত্ৰত তেওঁলোকে কৰিছিলে। বিলকুল শাস্তি হ'ব লাগে, গাড়ীত হ'ব নালাগে ঘটনা, সেইটোতো হ'ব নোৱাৰে। আজিতো তেখেতে এজনে নহয় এইটো যে আমাৰ যে কোনো এটা সুৰক্ষিত নাই। চলন্ত টেম্পুত মহিলাক বলৎকাৰ চেষ্টা কৰা এই ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে বঙাইগাঁৱৰ কাকৈজানাত। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, News18 অসম নৰ্থ ইষ্ট।